হেল্ল' ষ্টুডেণ্টছ সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰি আজিৰ ভিডিঅ'টো আমি ডিছকাছ কৰিব ওলাইছোঁ এই দুহেজাৰ চৌব্বিছ চনটো ক্লাছ নাইন টেন এলেভেন টুৱেলভ এই চাৰিটা ক্লাছৰ কাৰণে কিয় ইম্পৰ্টেণ্ট দুহেজাৰ চৌব্বিছে বহুতৰ জীৱনত পৰিৱৰ্তন আনিব কিন্তু এই বিশেষ চাৰিটা ক্লাছৰ ছাত্ৰ ছাত্ৰীসকলে কিছুমান কথা ধ্যান দিব লাগিব এই দুহেজাৰ চৌব্বিছ চনত প্ৰথমতে আৰম্ভ কৰিছোঁ ক্লাছ নাইনৰ পৰা যিসকল ছাত্ৰ ছাত্ৰী এইবাৰ নাইনত আছে দুহেজাৰ চৌবিছতে কি হ'ব ট্ৰেইনলৈও যাব তো ট্ৰেইনত যোৱাৰ পিছত এইবাৰ মেট্ৰিক হয় নহয় সেইটো পিছৰ কথা প্ৰিপেৰেশ্যন কৰিব লাগিব মেট্ৰিক হোৱাকৈ মানে এনেকুৱা ধৰি ল'ব লাগিব যে মেট্ৰিক হ'ব মেট্ৰিক হ'ব বুলি ধৰি তেওঁলোকে পঢ়া আগবঢ়াই লৈ যাব লাগিব আৰু বাই চান্স যদি মেট্ৰিক নহয়ো আমাৰ ক্লাছ টেনৰ কিন্তু পাৰ্চেণ্টেজে বহুতখিনি মেটাৰ কৰিব এখন ভাল কলেজ এখনত যাবলৈ আমাৰ কিন্তু এটা পাৰ্চেণ্টেজৰ দৰকাৰ হয় গতিকে ক্লাছ নাইনত যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক মই এটাই ৰিকুৱেষ্ট কৰিম যে তেওঁলোকৰ যেতিয়া ক্লাছ টেনৰ উঠিব তেতিয়াৰ পৰা এটা ভাল যাতে প্ৰিপেয়াৰেশ্যন কৰে দুহেজাৰ চৌব্বিছ চনত যাতে তেওঁলোকে এটা ভাল প্ৰিপেৰেশ্যন কৰি দুহেজাৰ পঁচিছ চনত এটা ভাল ৰিজাল্ট কৰিব পাৰে তাকে কিন্তু প্ৰস্তুতি চলাব লাগিব এতিয়া আহিছোঁ ক্লাছ টেনৰ ইয়াৰ পিছতে ক্লাছ টেনত যিসকল ছাত্ৰ ছাত্ৰী পঢ়ি আছে তেওঁলোকৰটো বহুত ইম্পৰ্টেণ্ট এইটো বছৰ দুহেজাৰ চৌব্বিছটো তেওঁলোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হ'ব প্ৰথমতে ইম্পৰ্টেণ্ট হ'ব যে তেওঁলোকে দুহেজাৰ চৌব্বিছত তেওঁলোকে একজাম দিবলৈ গৈ আছে এইচ এছ এল চি এক্সাম প্ৰথমটো বৰ্ড একজাম দিবলৈ গৈ আছে আৰু এই ব'ৰ্ড এক্সামত যদি তেওঁলোকে ভাল পাৰফৰ্ম কৰিব পাৰে তেওঁলোকে এখন ভাল কলেজত নাম লগাব লাগিব বহুতে হয়তো আনন্দৰাম বৰুৱা এৱাৰ্ড লাভ কৰিব হয়নে আৰু এটা ইম্পৰ্টেণ্ট কি ইয়াতকৈ বেছি ইম্পৰ্টেণ্ট কি হ'ব যে তেওঁলোকে যেতিয়া এইচ এছ এল চি এক্সাম পাছ কৰিব তেওঁলোকে এটা ষ্ট্ৰীম চ'জ কৰিব লাগিব এই দুহেজাৰ চৌব্বিছতে তেওঁলোকে এটা ষ্ট্ৰীম চুজ কৰিব লাগিব তেওঁলোকে আৰ্টছত যাবনে ছায়েন্সত যাবনে কমাৰ্চত যাব আৰু সেই ষ্ট্ৰীম চুজ কৰাৰ পিছতে তেওঁলোকৰ কিন্তু লাইফটো অলপ বেলেগ পিনে টাৰ্ণ ল'ব তেওঁলোকৰ যোনটো গতানুগতিক পঢ়ি আহিছিল সেইটোতকৈ তেওঁলোকৰ লাইফটো এখন বেলেগ টাৰ্ণ ল'ব আৰু সেই টাৰ্ণ লোৱা মানে কি তেওঁলোকে লাইফত পিছত তেওঁলোকে কি কৰিব ইয়াৰ পৰা তেওঁলোকে এই দুহেজাৰ চৌব্বিছতে তেওঁলোকৰ নিৰ্ধাৰণ হৈ যাব কাৰণ আমি যেতিয়া ষ্ট্ৰীম চুজ কৰিম তাৰপিছৰ পৰা আমাৰ কি হ'ব আমি কোনফালে লাইফত কোনফালে আগবাঢ়িম আৰু এটা কথা ইয়াতে যে আমি দুহেজাৰ চৌব্বিছতে মেট্ৰিকৰ পিছতে আমি সেইটো এটা ডিচিশ্যন ল'ব লাগিব যদিও এতিয়া তোমালোকৰ কোনোবাই এইমটো নাই তেওঁলোকে কি কৰিব নকৰিব দুহেজাৰ চৌব্বিছতে তোমালোকে সেইটো ফিল কৰিব লাগিব যে মই কি হ'ব বিচাৰোঁ দুহেজাৰ চৌব্বিছটো তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব কাৰণ লাইফটো চেইঞ্জিং হ'ব কেতিয়াৰ পৰা দুহেজাৰ চৌবিছৰ পৰা কাৰণ তোমালোকে কি ডিচিশ্যন লোৱা দুহেজাৰ চৌব্বিছত সেইটো নিৰ্ধাৰণ কৰিব তোমাৰ পিছৰ পৰ্যায়ত তোমালোকৰ কি হ'ব তো গতিকে এইটো মষ্ট ইম্পৰ্টেণ্ট ইয়াৰ তোমালোকৰ কাৰণে গতিকে ৱেষ্ট নকৰি তোমালোকে ভালদৰে পঢ়া আৰু ভালদৰে ডিচিশ্যন এটা লোৱা এতিয়া হৈছে ক্লাছ ইলেভেন ক্লাছ ইলেভেনৰ কাৰণে কিয় ইম্পৰ্টেণ্ট তেওঁলোকে দুহেজাৰ চৌব্বিছতে ক্লাছ টুৱেলভলৈ তেওঁলোকে পাছ কৰিব ক্লাছ টুৱেলভত পাছ কৰা মানে কি তেওঁলোকে প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিব হৈছে এইচ এছ টু থাউজেণ্ড টুৱেণ্টি ফাইভৰ কাৰণে তেওঁলোকে যেতিয়াই ইলেভেনত ইলেভেন পাছ কৰি তেওঁলোকে টুৱেলভত যাব তেওঁলোকে আমাৰ টু এইচ এছ টু থাউজেণ্ড টুৱেণ্টি ফাইভৰ কাৰণে তেওঁলোকে প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিব লাগিব কাৰণ দুহেজাৰ পঁচিছততো বেছি সময় নাপায় যিমানখিনি প্ৰিপেৰেশ্যন আছে দুহেজাৰ চৌব্বিছতে কৰিব লাগিব গতিকে সেইটো কাৰণে তেওঁলোকৰ কি হ'ব বহুত ইম্পৰ্টেণ্ট হ'ব এইটো ইয়াৰ যদি তেওঁলোকে এইটো ইয়াৰ এনেই ৱেষ্ট কৰি দিয়ে তেন্তে কিন্তু ভাল ৰিজাল্ট নহয় গতিকে যিসকল ছাত্ৰ ছাত্ৰী এইবাৰ ইলেভেনত পঢ়ি আছা তেওঁলোকক মই এটা ৰিকুৱেষ্ট কৰিম যে দুহেজাৰ চৌব্বিছত তোমালোকে ভাল প্ৰিপেৰেশ্যন কৰা দুহেজাৰ পঁচিছৰ কাৰণে তাতে দুহেজাৰ পঁচিছত এইচ এছ এক্সাম দি এটা ভাল ৰিজাল্ট কৰিব পাৰা আৰু তোমালোকৰ যোনটো লক্ষ্য আছে অলৰেডি যোনটো ডিচাইড কৰিছা লক্ষ্য সেইটোত যাতে তোমালোকে উপনীত হ'ব পাৰা এতিয়া আহিছোঁ ক্লাছ টুৱেলভৰ টুৱেল্ভৰ অকণেতো এইবাৰ হায়াৰ ছেকেণ্ডেৰী একজাম দিব এইচ এছ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ দিব এইটো ইয়েৰটো তেওঁলোকৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট আটাইতকৈ ইম্পৰ্টেণ্ট যদি মই ক'ব যাওঁ এইটো ইয়েৰ তেওঁলোকৰ কাৰণে কাৰণ ইয়াতে তেওঁলোকে এক্সাম দিব দুহেজাৰ চৌব্বিছতে তেওঁলোকে এক্সাম দিব এক্সাম দিয়াৰ পিছত ইয়াতে তেওঁলোকে ৰিজাল্ট পাব এতিয়াই ডিচিশ্যন হ'ব যে তেওঁলোকে যোনটো লাইট তেওঁলোকৰ এইম আছিলে যোনটো তেওঁলোকে ডিচিশ্যন লৈছিল যে মই এইটো কৰিম সেইটো এতিয়াই ল'ব লাগিব আটাইতকৈ মষ্ট ইম্পৰ্টেণ্ট তোমালোকৰ লাইফৰ দুহেজাৰ চৌব্বিছ হ'ব যে তোমালোকে ভালদৰে পঢ়ি যদি এটা ভাল ৰিজাল্ট কৰিব পাৰা তোমালোকৰ লক্ষ্য খুব ইজি হৈ যাব সেই লক্ষ্যটো উপনীত হ'বলৈ আৰু যদিহে তোমালোকে ৱেষ্ট কৰি টাইমটো ৱেষ্ট কৰি যদি পৰীক্ষাটো ভালকৈ নিদিয়া তেতিয়া কিন্তু অকণ প্ৰব্লেম হ'ব গতিকে মই এটা ৰিকুৱেষ্ট কৰিম যে দুহেজাৰ চৌব্বিছ চনৰ যিমানখিনি সময় আছে এমাহ ডেৰমাহ যি আছে সেইখিনি ভালদৰে প্ৰিপেৰেশ্যন কৰি ট্ৰাই কৰা এইচ এছ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰটো ভালদৰে দি এটা ভাল ৰিজাল্ট কৰিবলৈ যাতে তোমালোকৰ আৰু যোনটো তোমালোকে ভা যোনটো এইম আছে তোমালোকৰ লাইফৰ সেইটো যাতে ইজি হৈ পৰে ত' এইখিনি আছে যে ক্লাছ নাইন টেন ইলেভেন টুৱেলভৰ দুহেজাৰ চৌব্বিছটো কিহৰ কাৰণে ইম্পৰ্টেণ্ট এতিয়া এইখিনি কথা কোৱাৰ মোৰ এক মূল উদ্দেশ্যটো হৈছে যে তোমালোকৰ দুহেজাৰ চৌব্বিছটো যাতে ৱেষ্ট নকৰি ভালদৰে ইমপ্লিমেণ্ট কৰা দুহেজাৰ চৌব্বিছটো গোটেই বছৰটো ভালদৰে মন লগাই পঢ়া কেতিয়াও যাতে টাইম ৱেষ্ট নকৰা পিছত যাতে এনেকুৱা নহয় যে দুহেজাৰ চৌব্বিছ চনটো মোৰ কাৰণে লাইফৰ আটাইতকৈ বেয়া দিন আছিল তেনেকুৱা যাতে ক'বলগীয়া নহয় ত' গতিকে দুহেজাৰ চৌব্বিছটো খুব চিৰিয়াছলি লৈ ইমান দিন যি কৰিলা আজি যিহেতু প্ৰথম জানুৱাৰী গতিকে আজিৰ পৰা তোমালোকে সেইটো এটা এইম ল'ব লাগে যে মই এইটো বছৰ ৱেষ্ট নকৰোঁ আগত যি কৰিলোঁ কৰিলোঁ এতিয়াৰ পৰা মই কি কৰিম ভালদৰে পঢ়ি এইটো বছৰ মই ভাল ৰিজাল্ট কৰিব লাগিব আকৌবাৰ নতুন বছৰৰ শুভেচ্ছা জনাই আজিৰ ভিতৰত এতে শেষ কৰিলোঁ কি পইচিং ইউ কেনাৰ